সাবস্ক্রাইব কৰক টাইমস গুৱাহাটীক আৰু বেল আইকনটো টিপক আমাৰ বাতৰিসমূহ পোনপটীয়াকৈ পাবলৈ। আঘোণৰ পথাৰে পথাৰে কৰ্মব্যস্ত পাহোৱাল ডেকাৰ ডাক। ঢিঙত আঘোণৰ পথাৰত সোণগুটি চপোৱাৰ আনন্দ, বড়ো নৃত্য গীতেৰে মুখৰিত হল সোণোৱালী পথাৰ। এটি মাহ লক্ষ্মীৰ সোণালী প্ৰকাশ, প্ৰকৃতিৰ বিনন্দীয়া সৌন্দৰ্য আৰু হেমন্তৰ হিমে ধুই নিকা কৰা মাহটোৱেই হৈছে আঘোণ মাহ। এই আঘোণ মাহত মানুহৰ মনবোৰ নতুন হয় আশাধৰীৰ ৰূপত। লক্ষ্মী আহি সোণালী পথাৰৰ বুকুৱে বুকুৱে সোণগুটি সিঁচি থৈ যায়, পকা ধানে যেন তলবোৰ কৰে। এই আঘোণক লৈ কবিয়ে ৰচনা কৰিছে কততে কবিতা। আঘোণৰ পথাৰত সঁচাকৈ ধাউনিৰ কাম আছে। মাতে পকা ধানে ৰিঙি আই বগি তৰা যায় আগুৱাই। বছৰটোৰ সকলো আশা আকাংক্ষাৰ থল এই সোণোৱালী পথাৰ দৰা। সেয়ে এতিয়া ঢিঙৰ পথাৰে পথাৰে পুৰুষ মহিলা সকলো ব্যস্ত হৈ পৰিছে সোণগুটি চপোৱাত। হয়, আমি আমাৰ প্ৰতি বছৰে পৰম্পৰাগতভাৱে আমাৰ অসমীয়া জাতিৰ আমাৰ সোণালী লক্ষ্মী আদৰাক যিটো আমাৰ পয়োভৰ, সেইটো আমি প্ৰতি বছৰে ঢিং বালিগাঁওসমূহ ৰাইজে এইদৰে আমি ধান দাওঁ। আৰু আমাৰ সমূহ যুৱকবৃন্দ একনিষ্ঠ হৈ পেলাই আমি এনেধৰণে আমি কাম কৰোঁ। আৰু আমাৰ আইসকলেও লগতে আমাক সহযোগ যোগায়। আমাৰ দুপৰীয়া যিভাগ প্ৰীতিভোজ আমি সমূহ গাঁৱৰ ৰাইজ লগ লাগি একেলগে খাওঁ। আৰু এইদৰে পৰম্পৰাগতভাৱে আমি আগৰ পৰাও কৰি আহিছোঁ আৰু আগলৈকো কৰি যাম বুলি আমি ঐক্যবদ্ধ হৈছোঁ। আজি প্ৰায় পঞ্চাছ ষাঠিজনমান মানুহ আমি লগ লাগিছোঁ। লগ লাগি পেলাই আমি ধান দাইছোঁ। আৰু লগতে সমূহ যুৱকবৃন্দক আমি এটা বস্তু ক'ব বিচাৰিছোঁ, আমি যে স্বাৱলম্বী হ'ব খোজোঁ কৰ্মৰ ক্ষেত্ৰত, সেইটো আমি অসমবাসী ৰাইজক জনাব বিচাৰিছোঁ। আমিও স্বাৱলম্বী হ'ব পাৰিম কৰ্মৰ যোগে। হয়, আঘোণৰ ৰঙত উৰিছে এতিয়া কৃষক। ঢিঙত আঘোণৰ পথাৰত সোণগুটি চপোৱাৰ আনন্দ, এই দৃশ্য ঢিঙৰ বালিগাঁও আৰু চহৰীয়া বড়োগাঁৱৰ। অতীতৰ হেণ্ডাৰীপাল পদ্ধতিৰে পৰম্পৰাগত সোণগুটি চপোৱাৰ দৃশ্য এয়া। গাঁওখনৰ সকলো লোকে ইজনে সিজনৰ পথাৰত ধান চপোৱাত সহায় কৰাৰ এয়া যেন এক পৰম্পৰা। পুৰুষ মহিলা, জীয়ৰী বোৱাৰী, বৃদ্ধলৈকে সকলোৱে বিহু গাই আনন্দত আত্মহাৰা হোৱাৰ দৃশ্য। বড়োগাঁৱত বড়ো নৃত্য গীতেৰে মুখৰিত হৈ পৰিল আঘোণৰ সোণোৱালী পথাৰ। আঘোণৰ পথাৰত দেখিবলৈ পোৱা গ'ল পাহোৱাল ডেকাৰ ডাক, কিয়নো এই সোণগুটিয়েই বছৰটোৰ কৃষকসকলৰ পৰিয়ালৰ একমাত্ৰ আশা ভৰসা। এইসকলেই জীৱনৰ ৰং বিচাৰি পায় এই সোণোৱালী পথাৰতেই। সেয়ে সকলোৱে একেলগে ইজনে সিজনক সহায়ৰ হাত আগবঢ়াই ভাতৃত্ববোধৰ পৰিচয় দিছে এইসকল গঁয়া ৰাইজে। গোটেই দিনটো এনেদৰে আনন্দ স্ফূৰ্তিৰে সোণগুটি চপাই পথাৰতে দুপৰীয়া প্ৰীতিভোজ হোৱাৰ আমেজেই সুকীয়া এওঁলোকৰ। এনে দৃশ্য ঢিঙৰ বিভিন্ন পথাৰত প্ৰতিদিনেই সুলভ হৈ পৰিছে। আমাৰো আশা এনেদৰে সোণগুটি চপাই ভাতৃত্ববোধৰ এনাজৰীডাল মজবুত কৰি ৰাখি সমগ্ৰ ৰাজ্যতে এক কৃষি বিপ্লৱৰ সূচনা কৰি আনকো অনুপ্ৰাণিত কৰিব। ঢিঙৰ পৰা ছাইদুল ইছলামৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।